তুলসীৰ মাহাত্ম্য। অতিশয় প্ৰাচীনকালত দেৱাসুৰে সাগৰ মথোঁতে যেতিয়া বিষ্ণুৱে কূৰ্ম অৱতাৰ ৰূপে মন্দৰ পৰ্বত দাঙি ধৰিছিল, সেই সময়ত সাগৰৰ পৰা উৎপন্ন হোৱা বিভিন্ন প্ৰকাৰৰ ৰত্ন সামগ্ৰী, অমৃত আৰু সৰ্ব ঔষধি ৰসৰ লগত সকলো জীৱৰ মংগলৰ কাৰণে ভগৱান বিষ্ণুৱে সৰ্বগুণ সমন্বিতা এই পবিত্ৰ তুলসী ৰূপা দেৱীক উদ্ধৃত কৰিছিল। ব্ৰাহ্মণৰ নিচিনা সৎ, পাত্ৰ, সুৰভি, কামধেনু, সৰহ গাখীৰ দিয়া গাই, দানৰ তুলাত সুৰভি দানৰ তুল্য দান নাই, ভাগীৰথীৰ তুল্য তীৰ্থ নাই, সেইদৰে তুলসী গছৰ পাতৰ দৰে পবিত্ৰ পত্ৰ নাই। ক্ষীৰ সমুদ্ৰৰ পৰা জাতক তুলসীৰ উত্তম মনোহৰ অংকুৰযুক্ত সেউজীয়া কুঁহিপাত শ্ৰীকৃষ্ণক অৰ্পণ কৰিলে সকলো আপদৰ পৰা উদ্ধাৰ পোৱা যায়। বেয়া কিম্বা পকাপাত কেতিয়াও নাৰায়ণক অৰ্পণ নকৰিব। মালতী আদি পুষ্পবিলাকে প্ৰেয়স অহংকাৰত গৰ্জন কৰি থাকে, কিন্তু যেতিয়া নাৰায়ণ প্ৰিয়া তুলসীক পায় তেতিয়া সেই ফুলবিলাকৰ শ্ৰেষ্ঠ ভবাৰ গৰ্ব নাথাকে। অৰ্থাৎ মালতী আদি ফুলবিলাক পবিত্ৰ তুলসীৰ তুলনাত হীন বুলি তুলসীৰ ওচৰত পৰাজিতা হৈ থাকে। কৃষ্ণ আৰু শুক্ল দ্বাদশী এই উভয় তিথি যেনেকৈ ভগৱান শ্ৰীকৃষ্ণৰ প্ৰিয়, সেইদৰে কৃষ্ণা তুলসী ও ভগৱান দ্বাৰকানাথৰ অতি প্ৰিয়। নাৰায়ণৰ হৃদয়ভূষণ কৌষ্ঠভাদি মাণিক্যসকলে অকলৈ নিজ নিজ সৌন্দৰ্যৰ গৰ্ব কৰি থাকে, কিন্তু যেতিয়া কৃষ্ণা তুলসী মঞ্জুৰী শ্ৰীকৃষ্ণৰ অংগত শুভমান হয় তেতিয়া কৌষ্ঠবাদী মাণিক্যৰ দৰ্পচূৰ্ণ হয়। অতি পুৰণিকালত তুলসী দেৱীয়ে একমনে ঘোৰতৰ উগ্ৰতপ কৰি ভগৱান শ্ৰীকৃষ্ণৰ পৰা বৰ প্ৰাপ্ত হৈছিল। সেই বৰত তুলসীয়ে ফুল আৰু পত্ৰবিলাকৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ। তুলসীয়ে ভগৱান শ্ৰীকৃষ্ণৰ প্ৰাণবল্লভা হৈছিল, সেইকাৰণে তুলসী পত্ৰ নাৰায়ণ শ্ৰীকৃষ্ণৰ অতি প্ৰিয়। জগতত বিষ্ণুৰ পূজনীয় শতপ্ৰকাৰৰ পত্ৰ আছে, সেই সকলোবিলাকৰ ভিতৰত তুলসীপাত নাৰায়ণ শ্ৰীকৃষ্ণৰ অতিশয় প্ৰিয়। সকলো কাল আৰু সময়ত তুলসী ভগৱান বিষ্ণুৰ পৰম বল্লভা, অৰ্থাৎ তুলসীপাতৰ দ্বাৰা ভগৱানক অলংকৃত কৰিবলৈ কোনো কালাকালৰ বিচাৰ কৰিবলৈ প্ৰয়োজন নাই। তুলসীপাতৰ দ্বাৰা ভগৱান শ্ৰীকৃষ্ণৰ পূজা কৰাটো কিমান মহিমা তাক বৰ্ণোৱা নহয়, কিয়নো তুলসীপাত বিষ্ণুস্বৰূপ শালগ্ৰাম শিলাৰ অতি বল্লভা। সেইকাৰণে শালগ্ৰাম শিলাক তুলসীপাতেৰে পূজা কৰাৰ মহিমা বৰ্ণনা কৰিবলৈ কোনেও সক্ষম নহয়। পূৰ্বজন্মত প্ৰতিব্ৰতা ধৰ্মৰ দ্বাৰা বৃন্দাদেৱী শ্ৰীহৰিৰ আৰাধনা কৰি পৰম উত্তম শ্ৰীহৰিৰ অংগ সংযোগ ফল লাভ কৰিছিল। শ্ৰীকৃষ্ণৰ বৰ লাভ কৰিয়েই সৰ্বকাল শ্ৰীকৃষ্ণৰ অংগত সংযুক্ত আছে, সেইকাৰণে শালগ্ৰাম শিলাত তুলসী বিচ্ছেদ নিষেধ। নিজ আগ্ৰহ আৰু প্ৰীতিকৰ বাক্য প্ৰয়োগৰ কাৰণে তুলসীদেৱী শ্বেতবৰ্ণা হৈছিল আৰু পতিব্ৰতা ধৰ্ম অৱমাননা কৰাৰ হেতুকে ক্ৰোধমতীযুক্ত কৃষ্ণবৰ্ণা হৈছিল। কিন্তু শ্বেত আৰু কৃষ্ণবৰ্ণা তুলসী এই দুয়ো ভগৱান বিষ্ণুৰ অতিশয় প্ৰিয়। এই দুয়োবিধৰে ভাৰ শ্ৰীহৰিয়ে বহন কৰি থাকে। কৃষ্ণ তুলসী ভগৱান নাৰায়ণৰ প্ৰিয়, বিশেষত শ্বেতবৰ্ণ তুলসী নাৰায়ণৰ অত্যন্ত প্ৰিয়। এইকাৰণে শ্বেত বা কৃষ্ণবৰ্ণা তুলসীৰ দ্বাৰা ভগৱান বিষ্ণু পূজাৰ উত্তম। অতি উৎকৃষ্ট মালতী ফুল, মুক্তা ফুল, নিৰ্মল পদ্মফুলকো ত্যাগ কৰিও ভগৱান শ্ৰীকৃষ্ণই নিৰহ তুলসীপাতকো আনন্দ মনেৰে গ্ৰহণ কৰে। সোণ পোৱাল আদিৰ মণি, ফুল আৰু মুক্তাময় বস্তু নাৰায়ণক দান কৰিলে যি ফল হয়, শ্ৰীকৃষ্ণক তুলসী দান কৰিলে সেই মুক্তাময় দান তুলসী দানৰ ষোল্ল ভাগৰ এভাগৰো তুল্য নহয়। এহেজাৰ নীলপদ্ম দ্বাৰা ত্ৰিসন্ধ্যা এশ বছৰো যদি কোনো লোকে শ্ৰীহৰিৰ অৰ্চনা কৰি থাকে, কিন্তু তুলসী পাতৰ দ্বাৰা শ্ৰীকৃষ্ণৰ পূজা কৰিলে তাতকৈ অধিক ফল লাভ হয়। বিদ্বান লোকে যদি
যথোক্ত মন্ত্ৰ উচ্চাৰণ কৰি ভগৱান শ্ৰীকৃষ্ণৰ শিৰত এটা তুলসী পাত দান কৰে, তেওঁৰ অগণন পুণ্য হয়। পৰ্যোষিতং ফুল পৰিত্যক্তজনীয় আৰু বাহী ফলাদিও তেজজনীয়। কেৱল গংগাজল আৰু তুলসী পাত এই দুয়োবিধ বাহী হ'লেও তেজজনীয় নহয়। যি লোকে তুলসী দলৰ দ্বাৰা শ্ৰীহৰি মূৰ্তি শালগ্ৰাম শিলাক পূজা কৰে, সেইজনে দেৱলোকত পাৰিজাত ফুলৰ মালাৰ দ্বাৰা দেৱতাসকলৰ দ্বাৰা পৰিপূজিত হয়। তুলসী কৃষ্ণা বা শুক্লবৰ্ণাই হওক, তুলসীৰ দ্বাৰা জনাৰ্দন বিষ্ণুৰ পূজা কৰিলে মনুষ্য অন্তিমকালত দেহ ত্যাগ কৰি নিত্য সত্য বিষ্ণুলোক লাভ কৰি ভগৱানৰ লগত লীন হয়। তুলসী চৰিত্ৰৰ পৰা কাতি মাহত তুলসী দানৰ মাহাত্ম্য এই কথাখিনি আপোনালোকলৈ আগবঢ়াইছোঁ। হে খকবৰ, লক্ষ ক্ষীৰতি গাই দানৰ দ্বাৰা মানুহৰ যি ফল লাভ হয়, কাৰ্তিক মাহত শ্ৰীকৃষ্ণক এটি তুলসী পাত প্ৰদান কৰিলে সেই ফল প্ৰাপ্তি হয়। নাৰদক ভগৱান ব্ৰহ্মাই কৈছে, হে নাৰদ, যি লোকে 100,000 তুলসী পাতৰ দ্বাৰা কাৰ্তিক মাহত শ্ৰীকৃষ্ণক পূজা কৰে, সেই লোকৰ দ্বাৰা দিয়া তুলসী পাত প্ৰতিখিলাতে মুখ্য ফল আৰ্জন কৰি বৈকুণ্ঠবাসী হয়। হে বৎস, গোটেই কাতি মাহ ব্যাপী যিসকল লোকে ভগৱান শ্ৰীকৃষ্ণক তুলসী পাত অৰ্পণ কৰে, তাৰ ফলস্বৰূপে জন্মাৰ্জিত সকলো পাপ ভস্মীভূত হৈ যায়। শ শ যজ্ঞ কৰি যি পুণ্য আৰু বিস্তৰ ৰত্ন দান কৰিলে যি পুণ্য লাভ হয়, কাতি মাহত তুলসী পাতৰ দ্বাৰা জনাৰ্দনৰ পূজা কৰিলে সেই পুণ্য লাভ হৈ থাকে। হে মুনে, যি লোকে মনোহৰ তুলসী পাতৰ দ্বাৰা কাতি মাহৰ প্ৰতিদিনে দেৱেহ ভগৱান জনাৰ্দনৰ পূজা কৰে, সেই লোকৰ পৰমগতি লাভ হ'ব। সপত্ৰ সুগঠন তুলসী মঞ্জৰীৰ মালাৰ দ্বাৰা কাতি মাহত যি লোকে ভগৱান নাৰায়ণৰ পূজা কৰে, তেওঁৰ প্ৰতি শ্ৰীকৃষ্ণ পৰম প্ৰীতিযুক্ত হৈ নিত্য সত্য তদিষ্ণুৰ পৰমপদ প্ৰদান কৰে। তুলসী পাত চিঙা এৰুৱা সংগ্ৰহ কৰাৰ সিদ্ধ নিয়ম। যি লোকে গা নোধোৱাকৈ তুলসী পত্ৰ চয়ন কৰি জনাৰ্দনৰ পূজা কৰে, সেই লোক অপৰাধী হয়। অৰ্থাৎ পূজা কৰিলেও বিফল আৰু তেওঁ নৰক গমন কৰে, তেওঁৰ সকলো কৰ্মই নিষ্ফল হয়। পূৰ্ণিমা, অমাৱস্যা, দ্বাদশী আৰু ৰবিবাৰ সংক্ৰান্তিৰ দিনা তেল ঘঁহি গা নোধোৱাকৈ মধ্যাহ্ন সময় কিম্বা ৰাতি উভয় সন্ধ্যা অশৌচ অৰ্থাৎ জনম মৰণ অশুচি সময়ত আৰু ৰাত্ৰি বাস ত্যাগ নকৰাকৈ যি লোকে তুলসী পত্ৰ চিঙা কাৰ্য কৰে, তেওঁলোকৰ দ্বাৰা শ্ৰীহৰিৰ মস্তক ছেদন কৰা হয়। শালগ্ৰাম শিলা অৰ্চনাৰ্থে যি লোকে সদায় তুলসী পাত তুলি থাকে, তেওঁলোক ধন্য। তেওঁলোকৰ হাত এই কৰ পল্লৱ ধাৰণ কৰি ধন্য হৈছে। সংক্ৰান্তি আদি নিষিদ্ধ দিনত তুলসী পাত চিঙা স্মৃতি শাস্ত্ৰই বাধা আৰোপ কৰি কৈছে, কিন্তু বিষ্ণুভক্ত বৈষ্ণৱসকলে মাত্ৰ নিত্য বিষ্ণু পূজনাৰ্থে সকলো দিনেই তুলসী ছিঙিব পাৰে, কেৱল দ্বাদশীৰহে নিষেধ কৰিছে। বিদ্বান লোক, ডিজ আদিসকলে দ্বাদশীত তুলসী পাত নিছিঙিব। কোনো শিষ্ট প্ৰয়োগৰ অৰ্থে বিষ্ণু অৰ্চনা উপলক্ষে কাশীত তুলসী পাত ছিঙিব পাৰিব। ৰবিবাৰ বাদ দি দুৰ্বাচয়ন কৰিব, দ্বাদশী বাদ দি তুলসীচয়ন কৰিব। ৰবিবাৰে দুৰ্বা দ্বাদশীত তুলসীচয়ন কৰিলে আয়ু বিনাশ হয়। এইকাৰণে ধৰ্মবিদ লোকে আত্মপাত নিবাৰণৰ কাৰণে উক্ত পত্ৰ চয়ন নকৰিব। তুলসী কাঠ সম্ভূত চন্দন সকলো দেৱতাৰে প্ৰিয় আৰু পিতৃলোক সকলোৰো প্ৰিয়, বিশেষত ভগৱান শ্ৰীহৰিৰ অতি বল্লভতম হয়। মৃত্যুকাল উপস্থিত সময়ত যি লোকৰ শৰীৰত তুলসী কাঠৰ চন্দন লেপি দিয়া থাকে, সেই লোক দেহ ত্যাগ কৰাৰ পাছত হৰিৰূপ হৈ হৰিতেই লীন যায়, অৰ্থাৎ ব্ৰহ্মপদে গমন কৰে।
নারদে ধুন্ধুমার রজাক কৈছে, হে ধুন্ধুমার ভূপতি, বিশেষক কলিযুগত যিসকলে শ্রীবিষ্ণুর অঙ্গত তুলসী কাঠৰ চন্দন দিয়ে সেই সকল লোকৰ তন্ময়তা লাভ হয়। এই ধরনীলৈ পুনৰ আহিবলগীয়া নহয়। তুলসী কাঠৰ চন্দনেৰে যি লোকে শ্রীকৃষ্ণৰ অঙ্গত অর্পণ করে তেওঁৰ সমান বৈষ্ণৱ ধৰণী তলত নাই। যিলোকে তুলসী কাঠৰ চন্দন প্ৰতিদিন সেৱন কৰে আৰু মৃত্যুকালত যদি তুলসী চন্দন শৰীৰত লেপন হয় সেইলোকে পাপৰ পৰা মুক্তি পায়। যিলোকে তুলসী কাঠৰ চন্দন শৰীৰত লেপন কৰি শ্ৰীকৃষ্ণৰ পূজা কৰে সেই পূজা শতবাৰ্ষিক পূজাৰ ফল লাভ হয়। যিলোকে প্ৰতিদিন তুলসী গুৰিৰ মাটিৰে তিলক লয় তেওঁক অৱলোকন এবছৰ কৰা পাপো বিনা হয়। তুলসী চৰিত্ৰত আছে, যি তুলসী দেখে সেই দেখুতাজনৰ সমূহ পাপ বিনাশন হয়। তুলসী স্পৰ্শৰ দ্বাৰা শৰীৰ পবিত্ৰ হয়। তুলসী প্ৰণামে সকলো ৰোগ ধ্বংস কৰে। তুলসী বন্দনা কৰিলে যমৰজাৰ পৰাও ভয় নাথাকে। তুলসী গছ ৰুলে সেই ৰোৱাজনৰ প্ৰতি শ্ৰীকৃষ্ণ প্ৰসন্ন হয়। শ্ৰীকৃষ্ণৰ চৰণত তুলসী সমৰ্পিত কৰিলে শ্ৰীকৃষ্ণ প্ৰসন্ন হয় আৰু মুখ্য ফল দায়িনী হয়। হে তুলসী, তোমাক আমি প্ৰণাম কৰোঁ। শ্ৰৱণা নক্ষত্ৰ যুগৰ দ্বাদশীৰ দিনা শালগ্ৰাম শিলাত বিষ্ণু পূজাৰ যি ফল আৰু গংগা সাগৰ সংগম তীৰ্থত স্নানৰ যি ফল, সেই ফল অকল তুলসী পূজাতেই প্ৰাপ্ত হয়। তুলসী চৰিত্ৰত আছে, ব্ৰাহ্মণ, ক্ষত্ৰিয়, বৈশ্য, শূদ্ৰ এই চাৰি বৰ্ণ, গৃহী, বানপ্ৰস্থ, ব্ৰহ্মচাৰী, সন্যাসী এই চতুৰ্শয় আশ্ৰমী স্ত্ৰী আৰু পুৰুষসকলৰ দ্বাৰা পূজিতা তুলসীৰে সকলো অভীষ্ট প্ৰদায়িনী হয়। যত্নৰে তুলসী ৰুলে বা স্পৰ্শ কৰিলে বা দৰ্শন কৰিলে সকলো মনুষ্যকে তুলসীয়ে পবিত্ৰ কৰে আৰু সদায় আৰাধনা কৰিলে সাধকৰ সৰ্ব অভিলাষ প্ৰদান কৰে। তুলসী চৰিত্ৰত আৰু আছে, নিত্য অৰ্চনীয় তুলসী যাৰ ঘৰত থাকে প্ৰতিদিন বা সকলো সময়তে তেওঁৰ সম্যক ৰূপে কল্যাণ বৃদ্ধি হৈ থাকে। নাৰায়ণে সত্যভামাক পুনৰ কৈছে, হে সত্যভামা, তুলসী বন সৰ্বপাপহাৰী আৰু ই সৰ্ব অভিলাষ পূৰা কৰে। সেই তুলসী বন ৰুৱে যি ৰুৱে, যে তুলসী বন ৰুৱে তেওঁ যমৰ পৰা মুক্ত হয়। দাৰিদ্ৰ, ৰোগ, দুখ, পীড়া আদি আৰু সম্যক প্ৰকাৰৰ পাপীসকলক তুলসীয়ে শীঘ্ৰে অপহৰণ কৰে, যেনেকৈ অকল শিলিখাই মানুহৰ সৰ্বৰোগ হৰণ কৰে। দেৱগৰ্ভা, গায়ত্ৰী স্বৰূপা, সৰ্বদেৱময়ী দীপ্তিমতী, মনোৰমণীয় মূৰ্তি বৈশিষ্টা, অথচ যোগীসকলৰ যোগগম্য শান্তৰূপিণী তুলসী দেৱীক মই বন্দনা কৰোঁ। কমল হাত, কমল সনা, কমল বদনা, কমল নয়না, কমল ৰূপিণী, লক্ষ্মী বিগ্ৰহা তুলসী দেৱীক মই বন্দনা কৰিছোঁ।